skyassam নতুন এটা ভিডিঅ'লৈ পুনৰ স্বাগতম জনাইছো যেহেতু AHSEC এক্সাম যোৱা ফেব্ৰুৱাৰী মাৰ্চ এপ্ৰিল মাহতে সম্পন্ন হৈ গৈছে এতিয়া সকলো ষ্টুডেন্টে বাট চাই আছে যে ৰিজাল্ট কেতিয়া দিব কিন্তু যোৱা কালি ৰিজাল্টৰ ডেট ঘোষণা কৰিছে যে জুনৰ 25 তাৰিখে ঘোষণা কৰা হ'ব কিন্তু এই মুহূৰ্তত অতি গুৰুত্বপূৰ্ণ খবৰ এটা আহি পৰিছে হয় মই হে গুৰুত্বপূৰ্ণ খবৰটো মই পোনপ্ৰথমে দিয়াৰ আগতে তোমালোকক আৰু এটা কথা কৈ লওঁ যে তোমালোকে ৰিজাল্ট কোড চাবা ৱেবসাইটটো বহুত দিব কিন্তু অফিচিয়েল ৱেবসাইটটো কওঁ তোমালোকৰ ওপৰত দেখিছাই ahsec.nic.in এটো হল অফিচিয়েল ৱেবসাইট আসাম হায়াৰ সেকেন্ডাৰী এডুকেশ্যন কাউন্সিলৰ ইয়াত যেটো ড্যাশবোৰ্ড ওপেন হৈ আছে ইয়াতে তোমালোকৰ ৰিজাল্টৰ অপচনত ক্লিক কৰিলে তোমালোকে আপডেটটো পাই যাবা আৰু তাতে ৰিজাল্টখিনি তোমালোকে চাব পাৰিবা এতিয়া পুনৰ সেই কথাটোলৈ আহো যে গুৰুত্বপূৰ্ণ খবৰটো কি গুৰুত্বপূৰ্ণ খবৰটো হৈছে যে এডমিশনৰ তোমালোকে যেতিয়া ৰিজাল্টৰ পিছত গ্ৰেজুৱেচনৰ কাৰণে নাম ভৰ্তি কৰিবা তেতিয়া তোমালোকৰ এডমিশনটো ডিজিটালি হ'ব অৰ্থাৎ তোমালোকৰ মাৰ্কশিট সাৰ্টিফিকেট এখিনি তোমালোকে লৈ যাব নালাগে যেহেতু পৰিস্থিতি অতি গম্ভীৰ কোভিড-19 ৰ আতংক সেইভাবে এবাৰ অসম চৰকাৰে ডিজিটাল মাৰ্কশিটৰ দ্বাৰা এডমিশন কৰিম বুলি সিদ্ধান্ত লৈছে সম্পূৰ্ণ নোটিফিকেশনটো স্ক্ৰিনত শো হৈ আছে ইচ্ছা কৰিলে চাব পাৰিবা অৱশেষত সকলোকে ৰিজাল্টৰ অভিনন্দন ও শুভকামনা যাচি মোৰ ভিডিঅ'টি সমাপ্ত কৰিলো থ্যাংক ইউ ফৰ ওয়াচিং